আলফাই একো নকৰিলে, আলফাৰ অসমীয়া ল'ৰাবিলাক বেয়া কৰিলে, অসমীয়া ল'ৰাক ডকাইতত পৰিণত কৰিলে। এয়া বয়োজ্যেষ্ঠ সাংবাদিক ধীৰেন্দ্ৰনাথ চক্ৰৱৰ্তী। আলফাই অসমৰ উন্নতিৰ নামত এটা কল পুলি ৰুই নাপালে। এইজন বয়োজ্যেষ্ঠ সাংবাদিকে দেওবাৰে আলফা স্বাধীন আৰু পৰেশ বৰুৱাক কঠোৰ ভাষাৰে সমালোচনা কৰিছিল। ইয়াৰ পিছতেই বয়োজ্যেষ্ঠ সাংবাদিক চক্ৰৱৰ্তীক উভতি ধৰিলে আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাই। কিন্তু পূৰ্বৰ দৰে নহয়, এইবাৰ পৰেশ বৰুৱাৰ মুখত নতুন ভাষা শৈলী, সমালোচনাৰ বাবে ব্যংগাত্মক বাক্য। চক্ৰৱৰ্তীক সমালোচনা কৰি পৰেশ বৰুৱাই ক'লে, চক্ৰৱৰ্তী উপদেশৰ উপদেষ্টা, তেওঁৰ উপদেশ আখৰে আখৰে পালন কৰিব আলফা স্বাধীনে। কল খেতি কৰাক বা অন্যান্য এইবিলাকতো আমি আখৰে আখৰে পালন কৰিছো, আৰু তেখেতে যিয়ে নেকি তেখেতৰ মনোবাঞ্ছা আমিতো পূৰণ কৰিবই লাগিব, আৰু 150 বছৰ তেখেতে জীয়াই থকাটো আমি কামনা কৰোঁ। এইদৰে বয়োজ্যেষ্ঠ সাংবাদিক চক্ৰৱৰ্তীক সমালোচনা কৰি পৰেশ বৰুৱাই নিউজ 18লৈ প্ৰেৰণ কৰিলে আলফা স্বাধীনৰ ভিডিঅ'। এয়া আলফা স্বাধীনে প্ৰেৰণ কৰা ভিডিঅ'। এয়া হাঁহ পুহিছে আলফা স্বাধীনৰ শিবিৰত, জাক জাক হাঁহ, আৰু এয়া কলৰ খেতি। আলফা স্বাধীনৰ শিবিৰত কৰা হৈছে এই কলৰ খেতি। এই দৃশ্যসমূহ প্ৰেৰণ কৰি পৰেশ বৰুৱাই ক'লে, বয়োজ্যেষ্ঠ সাংবাদিক ধীৰেন্দ্ৰনাথ চক্ৰৱৰ্তীৰ পৰামৰ্শ মৰ্মে আলফা স্বাধীনে কল খেতি কৰিছে। তেওঁৰ পৰামৰ্শ মতেই শিবিৰত পালন কৰিছে এইসমূহ হাঁহ। শিবিৰত কৰা এই কল খেতিৰ পৰা চক্ৰৱৰ্তীলৈও হেনো পৰেশ বৰুৱাই প্ৰেৰণ কৰিব বহাগ বিহুত জাহাজী কলৰ ঢোক। প্ৰেৰণ কৰিব শিবিৰত পালন কৰা এই জাক জাক হাঁহৰ মাজৰ পৰা নুদুকা কেইটামান হাঁহ। কল খেতি আমি কৰিছো, তাৰপিছত অন্যান্য হাঁহৰ তেখেতে হাঁহ খাই ভাল পায়, জাহাজী কলৰ হাঁহ খাই ভাল পায়, ইয়াৰ লগতে আকৌ জহা চাউলটো ভাল পায়। আমাৰ ফালৰ পৰা এইবাৰ বিহু তেখেতলৈ মানে একেবাৰে জৈৱিক পদাৰ্থৰে আমি খেতি কৰা, কল খেতি কৰা, তাত কল এটোকা প্ৰধান, তাৰপিছতে হাঁহ আমিতো পালন, আমাৰ মানে হেৰিবিলাকত হাঁহটো বহুত আছে, কেইটামান পঠাই দিম। কেৱল ইমানেই নহয়, বয়োজ্যেষ্ঠ সাংবাদিক চক্ৰৱৰ্তীৰ বাবে জহা চাউল যোগান ধৰিবলৈও অখিল গগৈক আহ্বান জনালে পৰেশ বৰুৱাই। উল্লেখযোগ্য যে পৰেশ বৰুৱা আৰু আলফাৰ বাবেই অসম 30 বছৰ পিছুৱাই গ'ল, আৰু অসমে 35,000 কোটিতকৈ অধিক টকাৰ সম্পদ হেৰুৱালে বুলি দেওবাৰে মন্তব্য কৰিছিল এইজন বয়োজ্যেষ্ঠ সাংবাদিক ধীৰেন্দ্ৰনাথ চক্ৰৱৰ্তীয়ে। লগতে অখিল গগৈকো সমালোচনা কৰিছিল চক্ৰৱৰ্তীয়ে। বিজু কুমাৰ ডেকাৰ প্ৰতিবেদন, নিউজ 18, অসম নৰ্থ ইষ্ট।